তাৰ বিষয়ে মই একো কোৱা নাই এতিয়ালৈকে। সেইদিনা ষ্টেজত ক'লোঁ অলপ, আৰু মোৰ কালি মানে এটা পোষ্ট পাব, তাত গম পাব কি মই কি কৰিম। কিন্তু মোৰ মতে এইটো কাৰ্যকৰী নহ'ব, লাভ নাই লগাই পেলাই। এইটো এটা অদৰকাৰী কাম এটা কৰিছে মোৰ মতে, ইলেকশ্যনৰ কাৰণে কৰিছে। এনেই হুলস্থুলতা ক্ৰিয়েট কৰিছে মানুহৰ মাজত। আকৌ আগৰ বাৰ দেখিছে কেনেকুৱা আন্দোলন হৈছিলে, এইবাৰো সকলোৱে কাৰ্যসূচী লৈছে বেলেগ বেলেগ। আমাৰ প্ৰটেষ্টটো যেতিয়াও আছিলে এতিয়াও আছে, আমাৰ থাকিব প্ৰটেষ্ট। মই সদায় একে কথা কওঁ, দুবাৰ আপুনি কেনেদৰে প্ৰতিবাদ কৰিব কাৰ বিষয়ে মই একো কোৱা নাই এতিয়ালৈকে। সেইদিনা ষ্টেজত ক'লোঁ অলপ, আৰু মোৰ কালি মানে এটা পোষ্ট কাৰ বিষয়ে মই একো কোৱা নাই এতিয়ালৈকে। সেইদিনা ষ্টেজত ক'লোঁ অলপ, আৰু মোৰ কালি মানে এটা পোষ্ট পাব, তাত গম পাব কি মই কি কৰিম। কিন্তু মোৰ মতে এইটো কাৰ্যকৰী নহ'ব, লাভ নাই লগাই পেলাই। এইটো এটা অদৰকাৰী কাম এটা কৰিছে মোৰ মতে, ইলেকশ্যনৰ কাৰণে কৰিছে। এনেই হুলস্থুলতা ক্ৰিয়েট কৰিছে মানুহৰ মাজত। আকৌ আগৰ বাৰ দেখিছে কেনেকুৱা আন্দোলন হৈছিলে, এইবাৰো সকলোৱে কাৰ্যসূচী লৈছে বেলেগ বেলেগ। আমাৰ প্ৰটেষ্টটো যেতিয়াও আছিলে এতিয়াও আছে, আমাৰ থাকিব প্ৰটেষ্ট। মই সদায় একে কথা কওঁ, দুবাৰ আপুনি কেনেদৰে প্ৰতিবাদ কৰিব ভাল কথা। দাদা অন্য এটা প্ৰসংগ, কাৰ বিষয়ে মই একো কোৱা নাই এতিয়ালৈকে। সেইদিনা ষ্টেজত ক'লোঁ অলপ, আৰু মোৰ কালি মানে এটা